আমি রেডি হৈছো এতিয়া যাম আমি আমি এতিয়া যাম চড়ক পূজা চাব আমি ওলাইছো চড়ক পূজা চাবলৈ আৰু চাওঁ আহকচোন আমাৰ ইফালে কেনেকুৱা চড়ক পূজা হয় হাই আমি এতিয়া চড়ক পূজা যাব ওলাইছো এয়া এইটো মোৰ ভাই বোৱাৰী হয় আৰু এইটো ময়ূৰী আৰু মই আৰু এইটো মই আৰু এয়া আমি টেম্পুত উঠি গৈ আছোঁ টেম্পুত গৈ আছোঁ আমি তাৰপিছত এয়া পূজা পালোঁ কাৰণ ইমান মানে বস্তু কাৰণ মানে মোৰ নিজৰ কথাটো নিজেও মনে নাপায় ইমান বস্তু বেছি কথা নোপোৱাকৈ কাহকচোন ভিডিঅ'টো চাওঁ মোৰ কথাবিলাক আপোনালোকে শুনিছে নাই মই নাজানো সেইটো তাতে মানে বহুত সফলত আৰু ইয়াবিলাক ভক্তসকলে পূজা কৰি আছে এইটো দেখিছে এইটো কালি কালিমা তাৰখন লৈ কিনে নাচি আছে কি কয়